সোণাৰী সমষ্টিৰ এটা পথে ৰাইজক জ্বলা কলা খুৱাইছে আৰু মই উপস্থিত আছোঁ আজি বাঁহবাৰীত। বাঁহবাৰী বেকা দলং আৰু বাঁহবাৰী সংযোগী পথ পথছোৱাৰ নিৰ্মাণৰ কাৰণে আজি বহু ৰাইজ ওলাই আহিছে, একত্ৰিত হৈছে আৰু দেখিব পৰা গৈছে যে আজিলৈকে বিজেপি চৰকাৰৰ এই 5 বছৰ উন্নয়নৰ নামত বিজেপি চৰকাৰে যি ঢাকঢোল পিটি থাকে, তো তাৰ সেই উন্নয়নৰ নামত কি কৰিছে, আচলতে কি হৈছে তাৰে অলপ খোলাস্বৰূপ মই মোৰ কেমেৰা পাৰ্চনক দেখুৱাই দিবলৈ অনুৰোধ কৰিছোঁ। পোনপ্ৰথমে মই ইয়াত আছে এজন লোক আৰু তেওঁৰ ওচৰলৈ অলপ আহিবলৈ চেষ্টা কৰিছোঁ। হয়, আজি আপুনি কওকচোন, মানে কেতিয়াৰ পৰা এই ৰাস্তাটোৰ কাৰণে আপোনালোকে মানে ৰাস্তাটো কেতিয়াৰ পৰা বিচাৰি আছিলে? এই আলিটো মই 1960-61 চনতে বিমলা প্ৰসাদ চলিহা মুখ্যমন্ত্ৰী হৈ থাকোঁতে চৰকাৰে লৈছিল, কিন্তু লোৱাৰ পিছত মাটিৰ কাম অলপ বহু কেইবাবছৰ পিছত হৈছিল, কিন্তু শিল আৰু শিলৰ কাম একেবাৰে হোৱা নাই। আৰু 2010 চনমানত এই ৰাস্তাটো এটা অংশ পকা হ'ল, বাকী এই 0.5 কিলোমিটাৰ ৰাস্তা একেদৰেই থাকিল। সদায় ৰাইজৰ ফালৰ পৰা গাঁত গোটবিলাক আমি পুতি মেলি থাকোঁ, পঞ্চায়তৰ ফালৰ পৰা ব্লকৰ ফালৰ পৰা কোনো শিল চিল দিয়াৰ ব্যৱস্থা এতিয়ালৈকে হোৱা নাই। মাজতে এবাৰ অতি কষ্ট কৰি আমি ব্লকত ধৰি মেলি কেইগাড়ীমান শিল দিয়াইছিলোঁ, তাৰ বাদে আজি চাৰি পাঁচ বছৰ নহয় প্ৰায় 10 বছৰে হ'ল এই আলিটোৰ শিলগুটি মোক দেখা নাই। এতিয়া এনেকুৱা এটা অৱস্থা হৈছে যে গাড়ী ঠেলি পাৰ কৰিব লগা হয় বা সৰু সৰু গাড়ী দাঙি এই ৰাস্তাত পাৰ কৰি দিব লগা হয়। বিধায়ক মহোদয় আছে বা আগৰবাৰ আমি তপন গৈ বিধায়ক হৈ থাকোঁতেও আমি তেখেতক বহুতবাৰ যোগাযোগ কৰিছিলোঁ, কিন্তু তাৰ কোনো একো ফল ধৰা নাই। হয়, অসমত কোটি কোটি টকাৰ উন্নয়নৰ কাম হৈছে, কিন্তু গাঁও অঞ্চলত আমি হৈছে বুলি নাভাবোঁ। গতিকে ইয়াক অতি সোনকালে আমাক চৰকাৰে ইয়াৰ এটা সুব্যৱস্থা কৰি দিব বুলি মই আশা কৰিছোঁ। এইখিনিকে মোৰ ফালৰ পৰা কৈছোঁ। হয়, তো এতিয়া ইয়াৰ বিকল্প কিবা বিচাৰে নেকি, মানে ৰাস্তাটো কেতিয়ালৈ মানে আপোনালোকৰ হোৱাটো বিচাৰে নেকি? আমি ৰাস্তাটো হোৱাটো বিচাৰোঁ, আৰু যদি আমাৰ চৰকাৰে এইবোৰ ক্ষেত্ৰত একো গুৰুত্বই নিদিয়ে বা আমাৰ বিধায়ক মহোদয়ে একো গুৰুত্বই নিদিয়ে, তেতিয়াহ'লে আমিও বিকল্প ব্যৱস্থাৰ কথা চিন্তা কৰিব লাগিব। বিকল্প ব্যৱস্থা হিচাপে আমি সদ্যহতে আলোচনা এটা কৰিছোঁ, যদি ইলেকশ্যনৰ আগে যদি ৰাস্তাত অকণো শিল চিললৈ যদি নিদিয়েই বা মেৰামতি নকৰে তেতিয়াহ'লে আমি ভোট বৰ্জন কৰিবলৈ। হয়, নিশ্চয়কৈ আজি তেওঁলোকে কৈছে যে যদি অনাগত দিনত এনেকুৱা হৈ থাকে, ৰাস্তাত মানে ইমান সমস্যাৰ সৃষ্টি হয়, তেওঁলোকৰ স্কুললৈ অহা যোৱা কৰিবলৈ ল'ৰা ছোৱালীৰ সমস্যা বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে, আৰু যদি এনেকুৱা হৈ থাকিব হয় অনাগত দিনত তেওঁলোকে ভোট বৰ্জন কৰিম বুলি সুপ্ৰকাশ কৰিছে। মই সোণাৰীৰ পৰা প্লাৱন শৰ্মা, এনি ভাৰত 24।